কবিতাৰ শিৰোনাম জনমভূমি কবি নলিনীবালা দেৱী মেলিনো প্ৰথম চকু তোমাৰ কুলাতে আই জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই জীৱনৰ শেষ সন্ধিয়াত মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই চেনেহৰ শীতলী কোলাত ভাগৰুৱা আত্মাই শেষৰ জিৰণি লৈ জিৰা বহি তোমাৰ ছাঁয়ত পখি হৈ আকাশৰ বুকুত ফুৰিম উৰি বাহ লম ওখ বিৰিষত পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱ দিগীত আকাশৰ তৰা হৈ ৰ লাগি চাম ৰৈ সেউজীয়া শুৱনি জেউতী জোনাকত মিল হৈ বিমান পথত ৰৈ উৰে ৰাতি কৰিম আৰতি হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত মলয়াৰ চোঁৱৰত পাৰিজাত ৰেণুহানি ঢলাম তোমাৰ চৰণত নদী হৈ পখালিম দুখনি চৰণ নিতে মাটি হৈ মিলিম বুকুত সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম হেতা পৰা দুখনি মুঠত তোমাৰ এই ধূলি বালি তোমাৰ আকাশ বায়ু আই মোৰ হৰগত বা তুমি মোৰ মৰতৰ পুণ্য মুকুটিৰ ভূমি তুমি মোৰ তীৰ্থৰ প্ৰভা অ মোৰ চেনেহী দেশ তোমাৰ দুখীয়া পঁজা ৰচাত শান্তিৰ সৰগ ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা সেৱাৰ মহিমা মই ত্যাগ দুখীয়াৰ ভগা পঁজা একোখনী তীৰ্থ তাত একোখনি পুণ্যৰ আশ্ৰম মৰিলে পুনৰ আহি দুখীয়া দেশতে মোৰ লওঁ যেন পুনৰ জনম